পৰিকল্পিতভাৱে তাই গোটেইখিনি আৰু এই বাটত মাৰিবলৈও পঠিয়াই দিছে, তাই প্ৰেমিকক পঠিয়াই দিছে। তাই মাহিলে গুৱাহাটীলৈ গৈ দুদিনমান থাকি দেখুৱালে, দেখুৱাই গুচি আহিল। গুচি আহিল মোৰ লগত ঘৰলৈও নাহিল, বাহিৰে বাহিৰে ঘৰলৈ নাহিল। ঘৰৰপৰা আহি এতিয়া ভাড়াঘৰত আছে বুলি শুনো মই, কিন্তু মই দেখা নাই। বিশ্বনাথৰ বিহালীৰ শশাংক কটকী নামৰ এগৰাকী যুৱকৰ মৃত্যু। প্ৰথম অৱস্থাত এই গোটেই ঘটনাটো এনেকুৱা ধৰণৰ আছিল যে এজন যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছিল এখন নদীত, নৈলৈ তেওঁলোকে গা ধুবলৈ গৈছিল চাৰিজন বন্ধুৰ সৈতে। তাৰপিছতে সন্ধানহীন হৈ পৰিছিল যুৱকজন, অৰ্থাৎ শশাংক কটকী নামৰ যুৱকজন সন্ধানহীন হৈ পৰিছিল। পৰৱৰ্তী সময়ত এছ ডি আৰ এফে অভিযান চলাইছিল আৰু মৃতদেহ উদ্ধাৰ হৈছিল। কিন্তু মৃতদেহৰ দেহত কিছু আঘাতৰ চিন পোৱা গৈছিলে। তাৰপিছতে গোটেই ঘটনাটো সন্দেহৰ আৱৰ্তত সোমাই পৰিল। তাৰ লগত আৰু এটা কথাৰ বাবে সন্দেহৰ আৱৰ্তত সোমাই পৰিল, কাৰণ যি চাৰিগৰাকী যুৱকৰ সৈতে পিকনিক খাবলৈ গৈছিল শশাংক কটকী বোলা সেইগৰাকী যুৱক, সেই চাৰিগৰাকী যুৱকে বিয়লিৰ ভাগলৈ পিকনিকৰ অন্তত সেইদিনাখন ওলাই যোৱাৰ পিছত বিয়লিৰ ভাগলৈ ঘৰলৈ আহি তেওঁলোকে প্ৰত্যেকগৰাকী লোকক সুধিছিল যে শশাংক আহি পাইছে নেকি। কোনো এজন যুৱকে কৈছিলে যে মই বাচন ধুই আছিলোঁ সেই সময়ছোৱাতে সি গুচি আহিছিল। এজন যুৱকে কৈছিলে যে মই সেই সময়ছোৱাত গা ধুই আছিলোঁ। এজন যুৱকে ক'লে যে তেওঁ পানীত ডুবি যোৱা দেখিছিল, তেওঁ বচাবলৈ ৰক্ষা কৰিবলৈ হাত ধৰিছিল, হাতখন টানিছিল কিন্তু নোৱাৰিলে। যেতিয়াই এই চাৰিগৰাকী যুৱকৰ ভাষ্য বেলেগ বেলেগ হ'বলৈ আৰম্ভ কৰিলে তেতিয়া সন্দেহ উপজিল পৰিয়াল তথা ওচৰ চুবুৰীয়া ৰাইজৰ। পৰিকল্পিতভাৱে তাই গোটেইখিনি আৰু এই বাটত মাৰিবলৈও পঠিয়াই দিছে, তাই প্ৰেমিকক পঠিয়াই দিছে। তাই মাহিলে গুৱাহাটীলৈ গৈ দুদিনমান থাকি দেখুৱালে, দেখুৱাই গুচি আহিল। গুচি আহিল মোৰ লগত ঘৰলৈও নাহিল, বাহিৰে বাহিৰে ঘৰলৈ নাহিল। ঘৰৰপৰা আহি এতিয়া ভাড়াঘৰত আছে বুলি শুনো মই, কিন্তু মই দেখা নাই। সচেতন ৰাইজৰ তৎপৰতাত চাৰিগৰাকীকৈ যুৱকক আটক কৰি তেওঁলোকে আৰক্ষীৰ হাতত গতাই দিয়ে, আৰক্ষীয়ে তেওঁলোকক আটক কৰে। সেয়া আছিল অন্য এটা মোৰ। এতিয়া নতুন মোৰটো হৈছে সমগ্ৰ ঘটনাৰ যে শশাংক কটকীৰ মৃত্যু প্ৰকৃততে কেনেকৈ হৈছিল। সঁচাকৈয়ে নৈত গা ধুবলৈ গৈ মৃত্যু হৈছিল নে এয়া পৰিকল্পিত এক হত্যাকাণ্ড আছিল। পৰিকল্পিত এক হত্যাকাণ্ড বুলি এইবাবে কোৱা হৈছে যে পত্নীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ৰাইজৰ অভিযোগ আছিল, গাঁওখনৰ লোকৰ অভিযোগ আছিল যে 2020 চনত হয়তো, কাৰণ তেওঁলোকে এতিয়ালৈকে স্পষ্টভাৱে চনটো ক'ব পৰা নাই, কিন্তু কাৰণ শশাংক কটকীৰ বৃদ্ধ পিতৃ মাতৃ আছে ঘৰত, মাতৃৰ অৱস্থা শোচনীয়, শাৰীৰিকভাৱে তেওঁ যথেষ্টখিনি তেওঁ অৱস্থা শোচনীয় বুলি কৈছে, ওচৰ চুবুৰীয়াই কৈছে, পৰিয়ালৰ লোকেও কৈছে। গতিকে পিতৃ মাতৃ, বৃদ্ধ পিতৃ মাতৃ তেওঁৰ শশাংক কটকীৰ, আৰু যিগৰাকী পত্নী যাৰ সৈতে 2020 চনত বিয়া হোৱা বুলি কোৱা হৈছে, সেই পত্নীগৰাকী কিন্তু ঘৰলৈ কেতিয়াও নাহিছিল। ঘৰৰ অৱস্থা পাতি বেয়া বাবে তেওঁ তেজপুৰত ভাড়াঘৰ এটাত আছিল, আৰু সেই কথা উল্লেখ কৰিছে শশাংক কটকীৰ পৰিয়ালৰ লোকে, ওচৰ চুবুৰীয়াই। গতিকে তেওঁ তেজপুৰত ভাড়াঘৰ লৈ আছিল, কিন্তু তাৰ মাজতে আহিছিল আন এটা কথা, আৰু সেয়া আহিছিল যেতিয়া শশাংকই এই ঘৰটো বনাবৰ বাবে তেওঁ মাটি বিক্ৰী কৰিছিল আৰু 22 লাখ টকা পাইছিল। এতিয়া 22 লাখ টকাই কাল হ'ল নেকি শশাংক কটকীৰ বাবে, কাৰণ সেই 22 লাখ টকাৰ বাবে কাজিয়া পচাল আৰম্ভ হৈছিলে শশাংক আৰু তেওঁৰ পত্নীৰ মাজত। কাৰণ শশাংক কটকী নিজৰ ঘৰতে থাকিছিল আৰু পত্নী অন্য ঠাইত ভাড়াঘৰত আছিল, আৰু যেতিয়া ভাড়াঘৰত আছিল তেতিয়া তেওঁ ভাড়াঘৰৰ গৰাকীক কৈছিল, মালিকক কৈছিলে যে তেওঁ শশাংক কটকীৰ ভনীয়েক। আমি ভাষ্যসমূহো শুনাম আপোনালোকক। পইচাটো তাই বেংকৰ পৰা উলিয়াই নিয়ে, নি পেলাই প্ৰেমিকক মানে হেৰি কিনি দিছে, হিমালয়ান এখন কিনি দিছে, বাইক কিনি দিছে। কিমান টকা পাইছিলে এনে মাটি বেছি আপোনালোকে? 22 লাখ হয় আমার না জানো, লোরা হতে জানে আর তাৰপিছত এসপ্তাহ আগত তাৰ লগত আহি বাটত কাজিয়া কৰিছে, পইচা মারপিট কৰিবলৈ পঠিয়াই দিছে সেই লোরাটোক, আর তার লগত তিনটা আহিছে দীপাঙ্কর লগত। ইয়াৰ পৰা কেইদিন যে ভাত খাবলৈ মাতিছোঁ, সি কৈছে ৰ খাম, তেনেকুৱাতে ফোন আহিছে, ফোন আহিলে ঠিক ওলাই গুচি গ'ল। দীপাংকৰ মাতি আছে, পইচাকে নিবলৈ আহিছিলে, পইচা নাপায় মাৰধৰ কৰিবলৈ ধৰিছে, হাত মটকাই ধৰিছে হেনো। তাৰপিছত এইখিনি ল'ৰা দুটাই পালে, পাই পেলাই সিহঁতে কৈছে তহঁতে কি কৰিবলৈ ধৰিছে, তাক কিয় মাৰ এনেকৈ বুলি কৈছে। কৈছে নহয় নহয় নামাৰোঁ বুলি কৈ হেনো সি কৈছে। তাৰপৰা গৈ পেলাই সিহঁতে কৈছে তহঁতি ইয়াৰ পৰা যায় গাঁৱৰ মাজত তহঁতি ইমান কিয় সাহস পাইছে, তাক হেনো আকৌ ৰাস্তালৈকে লৈ গৈছিলে হেনো,
এই ল'ৰা দুটাহে উভতাই আনিছে, আমি গমেই নাপাওঁগৈ। এসপ্তাহৰ পিছতহে গম পাইছোঁ সেইটো কথা। আৰু এনেধৰণৰ ভাষ্য ওচৰ চুবুৰীয়া তথা পৰিয়ালৰ লোকে জনাইছে যে শশাংক কটকীৰ ভনীয়েক হিচাপে ভাড়া ঘৰত আছিল। এতিয়া কথা হৈছে তাৰ পিছত সেই চাৰিদিনৰ পূৰ্বে অৰ্থাৎ এই মৃত্যুৰ চাৰিদিন পূৰ্বে পত্নীৰ সৈতে কাজিয়া হৈছিল, পত্নীক টকা লাগিছিল বুলি পৰিয়ালৰ লোকে কৈছে, টকা দাবী কৰিছিল, ইয়াৰ পূৰ্বতেও টকা লৈ গৈছিলে, এই মাটি বিক্ৰী কৰা টকা লৈ গৈছিল, লৈ গৈ এখন বাইক কিনিছিল, সেই বাইকখন উপহাৰ হিচাপে দিছিল অন্য এগৰাকী যুৱক দীপাংকৰ বৰাক। এতিয়া কথা হৈছে ৰাইজৰ কথা, ৰাইজৰ সন্দেহ যে সেই দীপাংকৰ বৰাৰ সৈতে অবৈধ সম্পৰ্ক আছে নেকি শশাংকৰ পত্নীৰ, আৰু সেইবাবে শশাংক পত্নীয়ে পৰিকল্পিতভাৱে চাৰি যুৱকক লগাই তেওঁৰ স্বামী শশাংক কটকীক হত্যা কৰিলে নেকি। তাৰোপৰি আৰক্ষীৰ আগত দিয়া শশাংক কটকীৰ ভাষ্য বা শশাংক কটকীৰ পত্নীৰ ভাষ্য আছিল যে তেওঁলোকৰ হেনো বিবাহ বিচ্ছেদ হৈছে, কিন্তু তাৰ কোনো ধৰণৰ তথ্য প্ৰমাণ নাই। গতিকে তাৰ ওপৰতো আৰক্ষীয়ে অনুসন্ধান চলাইছে। এতিয়া কথা হৈছে যে শশাংক কটকীৰ মৃত্যু সঁচাকৈ সহজভাৱে ল'ব পৰা মৃত্যু নে এয়া সঁচাকৈ পূৰ্ব পৰিকল্পিতভাৱে বা সেই টকাৰ বাবে আৰু অবৈধ প্ৰেমৰ বাবে পত্নীয়ে হত্যা কৰিলে নেকি স্বামীক।